নমস্কার বন্ধুসকল, আকৌ এটা নতুন ভিডিঅ'লৈ মই আপোনালোকৰ মাজুলী আহিছোঁ। আপোনালোকে চাইছে মোৰ চেনেল মিষ্টাৰ টু। বন্ধুসকল, অলপ আগতে মই এটা ভিডিঅ' বনাইছিলোঁ আৰু সেই ভিডিঅ'টোত মই আপোনালোকক কৈছিলোঁ যে যিখন লটাৰী খেল, সেই লটাৰী খেলখনৰ লাইভ আপোনালোকে কেনেদৰে চাব পাৰিব। মই এটা নতুন ভিডিঅ' বনাই আপোনালোকৰ সকলোখিনি কথা ক'ম বুলি কৈছিলোঁ। গতিকে মই আপোনালোকৰ বাবে এই ভিডিঅ'টো প্ৰস্তুত কৰিলোঁ। আপোনালোকক এতিয়া মই এই খেলখনৰ লাইভ কেনেদৰে চাব পাৰিব সেই সকলোখিনি কথা ক'বলৈ গৈ আছোঁ। কিন্তু তাৰ আগতে আপোনালোক যদি মোৰ চেনেলটোত নতুনকৈ আহিছে তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লওক আৰু ভিডিঅ'টো লাইক এটা কমেণ্ট কৰি দিব। লগতে ভিডিঅ'টো অকণো স্কিপ নকৰাকৈ চাই যাব, তেতিয়াহে আপোনালোকে সকলোখিনি কথা বুজি পাব। বন্ধুসকল, আপোনালোকে মোক বহুত কমেণ্টকৈ সুধি আছে যে এই লটাৰী খেলখনৰ লাইভ আমি কেনেদৰে চাব পাৰিম। মই এতিয়া আপোনালোকক এই লটাৰী খেলখনৰ লাইভ কেনেদৰে চাব পাৰিব সেই সকলোখিনি কথা ক'বলৈ গৈছোঁ, আপোনালোকে ভালদৰে শুনি লওক। বন্ধুসকল, যেতিয়া এই খেলখনৰ লাইভ আৰম্ভ হ'ব তেতিয়া মই আপোনালোকক এটা নতুন ভিডিঅ' বনাই সেই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত এটা লিংক দি দিম। আপোনালোকে সেই লিংকটোত ক্লিক কৰাৰ লগে লগেই এই খেলখনৰ সম্পূৰ্ণ লাইভ চাই থাকিব পাৰিব। কিন্তু এটা কথা, তাৰ আগতে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব লাগিব, তেতিয়াহে আপোনালোকৰ হাতলৈ কিন্তু মোৰ এই নতুন ভিডিঅ'টোৰ ন'টিফিকেশ্যন যাব। আৰু এটা কথা, আপোনালোকে মোক সদায় সুধি থাকে যে ডেছক্ৰিপশ্যন কি বস্তু, বহুতে ডেছক্ৰিপশ্যনে চিনি নাপায়। গতিকে মই আপোনালোকক এতিয়া কৈ থ'ব বিচাৰিছোঁ যে আপোনালোকে কাৰোবাৰ হতুৱাই ডেছক্ৰিপশ্যন কি বস্তু ভালদৰে বুজি লওক, কাৰণ ডেছক্ৰিপশ্যনে মেইন বস্তু য'ৰ পৰা আপোনালোকে এই খেলখনৰ সম্পূৰ্ণ লাইভ চাই থাকিব পাৰিব। বন্ধুসকল, আপোনালোকেতো জানেই যে আজি এই খেলখনত বহুতো ভাল ভাল উপহাৰ আছে, মানে বহুতো লাখটকীয়া উপহাৰ আছে। আপোনালোকৰ যদি ভাগ্য ভাল হয় তেনেহ'লে আপোনালোকে আজি এই খেলখনত এখন লাখটকীয়া বাহন লাভ কৰিব পাৰিব। বন্ধুসকল, আপোনালোকে হয়তো ভালদৰে বুজিলে যে এই খেলখনৰ লাইভ আপোনালোকে কেনেদৰে চাব পাৰিব। গতিকে বন্ধুসকল, আপোনালোকে আৰু দেৰি নকৰিব, অতি সোনকালে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লওক আৰু কাষতে থকা ন'টিফিকেশ্যন বেল আইকনটো অল কৰি ল'ব। বন্ধুসকল, ভিডিঅ'টো আৰু দীঘলীয়া নকৰোঁ, আকৌ অলপমান নতুন এটা ভিডিঅ' সৈতে এতিয়ালৈ দিয়ক মোক, বাই।